ছাত্র সকল মই তোমালোকক আজি এটা নতুন চ্যাপ্টার যেটো আমাৰ বায়োলজিৰ ফিক্স চ্যাপ্টার তোমালোকক আৰম্ভ কৰিব লৈছো হেতু হৈছে জীৱৰ কেনে কৈ বংশবৃদ্ধি কৰে এতিয়া সোৱা তোমাৰ আমাৰ জেনেকে ধৰা জীৱন প্ৰক্ৰিয়া বিলাক আমি পাইছিলো নহয় পাচন ৰেচন তাৰ পিছত তোমাৰ পাচন ৰেচন সহন এবিলাক যে তোমাৰ জীৱন প্ৰক্ৰিয়া পাইছিলো ঠিক তেনে ধৰণে তোমালোকে জীৱৰ বংশবৃদ্ধিটো বা প্ৰজননটো তোমালোকে এটা জীৱৰ জীৱন প্ৰক্ৰিয়া বুলি ক'ব পাৰা কাৰণ তোমাৰ প্ৰজনন অবিহনে তোমাৰ এটা জীৱৰ কোনো অস্তিত্ব নাথাকে এতিয়া তুমি চোৱা তোমাৰ জীৱন জীৱৰ তোমাৰ বংশবৃদ্ধি বা প্ৰজনন কিয় প্ৰয়োজন এতিয়া তুমি চোৱা এটা জীৱ যদি কোনো এটা ঠাইত কোনো এটা পৰিৱেশত এটা জীৱ থাকে তুমি তাৰ অস্তিত্ব ভৱিষ্যতত কল্পনা কৰিব পাৰিবানে নোৱাৰা কাৰণ সেই জীৱটো যেতিয়া মৰি যাব তাৰপিছত আকৌ তুমি সেই জীৱটোৰ আকৌ তুমি পিছত ভৱিষ্যতে দেখিবলৈ নোপাবা তেনেদৰে তোমাৰ যিখিনি জীৱ থাকিব এদিন নোহোৱা হৈ যাব গতিকে সেইটো যাতে প্ৰত্যেকটো জীৱৰ প্ৰজাতিৰ অস্তিত্ব পৃথিৱীত বৰ্তি থাকে তাৰ কাৰণে তোমাক কি লাগে আমাৰ এটা জীৱবিলাকৰ এটা প্ৰক্ৰিয়া থাকে যিটোৰ দ্বাৰা সিহঁতে নিজৰ সংখ্যা বৃদ্ধি কৰিব পাৰে আৰু সেই প্ৰক্ৰিয়াটোৱে হৈছে তোমাৰ প্ৰজনন ইয়াতে এটা তোমাৰ প্ৰশ্ন হ'ব পাৰে যে জীৱই হুবহু নিজৰ নিচিনা তোমাৰ জীৱৰ সৃষ্টি কৰিব পাৰেনে নোৱাৰে এতিয়া চাবা তোমাৰ কি হয় জীৱৰ আচলতে তোমাৰ যেতিয়া নতুন জীৱৰ এটা জীৱৰ পৰা নতুন জীৱৰ সৃষ্টি হয় সি তোমাৰ কি হয় তাৰ মেইন তোমাৰ চ'ৰ্চটো হ'ল ডি এন এ আমি তোমালোকে নাইনত পাইছা যে ডি এন এ তোমাৰ কি কৰে পিতৃ মাতৃৰ পৰা সকলোবোৰ ধৰণৰ শাৰীৰিক মানসিক চাৰিত্ৰিক লক্ষণসমূহ তোমাৰ নেক্সট প্ৰজন্মলৈকে কঢ়িয়াই লৈ যায় এতিয়া ডি এন এ যেতিয়া মানে কি হয় বেলেগ নতুন জীৱ এটাৰ সৃষ্টি হ'ব তাৰ কাৰণে তোমাৰ কি হ'ব সেই যিটো জীৱ থাকে সেই এটা জীৱ জড়িত হ'ব পাৰে দুটা জীৱ জড়িত হ'ব পাৰে সেই জীৱটোৰ ডি এন এৰ প্ৰতিলিপিৰ সৃষ্টি হ'ব তো নিজৰ সেই যিটো জীৱ থাকে তাৰ এটা ডি এন এৰ প্ৰতিলিপি সৃষ্টি কৰিব যিটো ডি এন এ তোমাৰ সেই জীৱটোৰ সকলোখিনি কেৰেক্টাৰ তোমাৰ নেক্সট জীৱটোলৈকে কঢ়িয়াই লৈ যাব আৰু সেই ডি এন এই তোমাৰ কি হয় সেই নেক্সট জীৱটোৰ দেহৰ গঠনৰ যিবিলাক প্ৰটিন দৰকাৰ হয় দেহ গঠনৰ কাৰণে সেইবিলাক নিৰ্মাণ কৰিব এতিয়া কি হয় সেই ডি এন এ প্ৰতিলিপি যে সৃষ্টি হ'ব ডি এন এ প্ৰতিলিপি সৃষ্টি হওঁতে তোমাৰ কি হয় মানে এডজিটিচ নহয় অলপ হ'লেও তোমাৰ পাৰ্থক্য থাকি যায় অলপ হ'লেও তোমাৰ পাৰ্থক্য থাকে গতিকে যিবিলাক একদম চিম্পলেষ্ট জীৱ ধৰা তোমাক মই ক'লোঁ বেক্টেৰিয়া বেক্টেৰিয়াও তোমাৰ কি কয় আমি ওপৰুৱাকৈ চাব গ'লে তোমাৰ কি হয় হুবহু জীৱই সৃষ্টি হয় কিন্তু হোৱা বুলি ক'ব পাৰোঁ কিন্তু তোমাৰ কি হয় তুমি যে নিখুঁত দৃষ্টিত চোৱা সেই যেতিয়া এটা বেক্টেৰিয়াৰ পৰা ডি এন এৰ প্ৰতিলিপিৰ সৃষ্টি হৈ পেলাই নেক্সট তোমাৰ এটা বেক্টেৰিয়াৰ সৃষ্টি হ'ব তেতিয়া কিন্তু তোমাৰ সামান্যতম হ'লেও তোমাৰ কিবা নহয় কিবা ডি এন এৰ প্ৰতিলিপিত কিছু সালসলনি হয় যাৰ ফলত তোমাৰ একজেক্ট ৰেপ্লিকা অৰ্থাৎ একজেক্ট ফটোকপি কেতিয়াও হ'ব নোৱাৰে আৰু তাৰ ফলত তোমাৰ কি হয় জীৱবিলাকৰ মাজত মানে নতুন জীৱ যিবিলাক সৃষ্টি হ'ব তাৰ মাজত কিছু অলপ অলপকৈ ভিন্নতা আহে আৰু এই ভিন্নতাটোৱে তোমাৰ কি হয় যিটো ক্ৰমবিকাশ তোমাৰ আমি নেক্সট যিটো পঢ়িছিলোঁ ক্ৰমবিকাশ মানে ক্ৰমবিকাশৰ ভেটিটোৱে হ'ল সেই ভিন্নতা যে অলপ অলপ অলপকৈ তোমাৰ ভিন্নতাটো আহে সেই ভিন্নতাটো তোমাৰ কি হ'ব পাৰে কেতিয়াবা পৰিৱেশৰত সামঞ্জস্য স্থাপন কৰিবৰ বাবে বা এডাপ্ট হ'বৰ কাৰণে খাপ খাবৰ কাৰণেও সৃষ্টি হ'ব পাৰে কেতিয়াবা কিবা প্ৰাকৃতিক দুৰ্যোগৰ ফলতো সৃষ্টি হ'ব পাৰে যদি ধৰা কেতিয়াবা প্ৰাকৃতিক দুৰ্যোগৰ ফলত সেই ভিন্নতাটোৰ সৃষ্টি হয় ডি এন এ প্ৰতিলিপি গঠনৰ সময় তৈয়াৰ কৰোঁতে সেই কেতিয়াবা সি তিষ্ঠি থাকিব নোৱাৰিবও পাৰে তেতিয়া সেই জীৱটো ধ্বংস হৈ যাব আৰু যদি সি পৰিৱেশত খাপ খাবলৈ তাৰ কিবা মানে অলপ অলপকৈ ভিন্নতাৰ সৃষ্টি হয় সেই ভিন্নতাটোৱে তাক মানে পৰিৱেশৰ লগত খাপ খাবলৈ সহায় কৰিব আৰু সি ক্ৰমবিকাশতো সহায় এতিয়া আহোঁ তোমাৰ জীৱবিলাকে কি কি প্ৰক্ৰিয়াৰ দ্বাৰা তোমাৰ বংশবৃদ্ধি কৰে প্ৰথমে আমি একোকোষী জীৱৰ ক্ষেত্ৰত আহোঁ একোকোষী জীৱৰ চবতকৈ আমি ধৰা তোমাৰ চিম্পলেষ্ট জীৱ বুলি যিটো জানো বেক্টেৰিয়া আদ্য প্ৰাণীসমূহ এইবিলাক হ'ল তোমাৰ চিম্পলেষ্ট তোমাৰ জীৱ তো সিহঁতে কি কৰে এটা সিহঁতৰ দেহটো মাত্ৰ এটা কোষৰ দ্বাৰা গঠিত সেই কোষটোক সিহঁতে কি কৰে মাজেৰে এইটো চিত্ৰ তোমালোকে কিতাপত চাবা তো সেই সমানভাৱে
কোষকেন্দ্ৰৰ সৈতে সি সমানভাৱে দুটা অংশত ভাগ কৰি দিব। তাৰ মাজৰ অংশটো চিয়া হৈ যাব, মাজৰ অংশটো চিয়া হৈ যাই পেলাই তোমাৰ দুটা মাজত দুটা অংশত বিভক্ত হৈ পৰিব। তো এনেদৰে সেই দুটা অংশত বিভক্ত হৈ পৰাৰ কাৰণে তোমাৰ এই প্ৰক্ৰিয়াটোৰ নাম দিছে কি, দ্বিখণ্ডন বা বিভাজন। তো তেনেকৈ তোমাৰ লেচমেনিয়াটো হয়, লেচমেনিয়া নামৰ এককৈ জীৱটোতো হয়। তাৰপিছত এটা তোমাৰ স্পেচিয়েল কেছ দিছে তোমাৰ প্লাজমডিয়াম নামৰ, তোমাৰ যিটো তোমাৰ মেলেৰিয়া বেমাৰ সৃষ্টি কৰে, সেই প্লাজমডিয়াম তোমাৰ আদ্য পানীটোৱে কি কৰে, একেৰাহে কোষটোৰ ভিতৰত কেইবাবাৰো তোমাৰ কি কৰিব, সি দ্বিখণ্ডন প্ৰক্ৰিয়া কৰিব, কৰাৰ ফলত তোমাৰ অসংখ্য তোমাৰ তোমাৰ কোষৰ সৃষ্টি কৰিব। আৰু সেই কোষৰ যিখন আৱৰণ থাকিব, সেই কোষৰ আৱৰণখন লাহেকৈ ফাটি গৈ পেলাই তোমাৰ কি হ'ব, অসংখ্য নতুন তোমাৰ প্লাজমডিয়ামৰ সৃষ্টি হ'ব। নেক্সট তোমাৰ ইয়াতে দিছে তোমাৰ, এতিয়া আহা বহুকোষী জীৱবিলাকৰ ক্ষেত্ৰত। বহুকোষী জীৱৰ ক্ষেত্ৰত প্ৰথম তুমি আহা শেলাই, ইয়াতে সৰ্পিল শেলাই, যিটোক ইংলিছত স্পাইৰোগাইডা বুলি কোৱা হয়। সেই পানী চানীত থাকে তোমাৰ পুখুৰী চুখুৰী এইবিলাকত, তোমালোকে চাবাচোন কিছুমান ফুটাৰ নিচিনা যে কিছুমান শেলাই ভাহি থাকে যে, তেনেকুৱা সেনেকুৱাবিলাকৰ কিছুমানক তোমাৰ স্পাইৰোগাইডা বুলি কোৱা হয়। স্পাইৰোগাইডা তোমাৰ শেলাইটো যেতিয়া মেচিয়ৰ হ'ব, এডাল ফিটাৰ ধৰে অংশ চাবা ধৰা, এই ফিটাৰ ধৰে অংশ, তো সেই স্পাইৰোগাইডাডাল কেইবাটাও অংশত ভাঙি যাব। ভাঙি গ'লে তাৰপিছত তোমাৰ সেই প্ৰত্যেকটো ভাঙি যোৱা অংশটোৰ পৰাই নতুন নতুন শেলাইৰ সৃষ্টি কৰিব। এতিয়া তোমাৰ চাবা, এইখিনি হ'ল তোমাৰ চিম্পল জীৱবিলাকৰ কথা।